বাংলাদেশত পুনৰ সংখ্যালঘু হিন্দুৰ ওপৰত আক্ৰমণ। আজি কৰিমগঞ্জত হিন্দু ৰক্ষা দলৰ প্ৰতিবাদ। বৃহস্পতিবাৰে নিশা ঢাকাৰ ইস্কন মন্দিৰ লণ্ডভণ্ড কৰিছিল দুৰ্বৃত্তই আৰু লুটপাট কৰিছিল মূল্যৱান বহু সম্পদ, ভাঙি পেলাইছিল মণ্ডপ মূৰ্তি আৰু ঘটনাৰ পাছতে সৃষ্টি হৈছিল প্ৰতিক্ৰিয়াৰ। আৰু এইদৰে এতিয়া কৰিমগঞ্জত হিন্দু ৰক্ষা দলৰ প্ৰতিবাদী কাৰ্যসূচী দেখিবলৈ পোৱা গৈছে। বাংলাদেশৰ ইস্কন মন্দিৰত আক্ৰমণ কৰাৰ পাছতে এইদৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। এতিয়া বাংলাদেশত যিদৰে পুনৰ হিন্দু সংখ্যালঘুৰ ওপৰত আক্ৰমণ চলিছে তাৰ পৰিপ্ৰেক্ষিততে এতিয়া এইদৰে প্ৰতিবাদত নামি পৰিছে হিন্দু ৰক্ষা দলৰ প্ৰতিনিধি। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।